Hey guys, ki khobar and welcome back to my YouTube channel. So finally, apna dunia se mibo garu aur amar ergo tumar dunia se pindhi lochu. And jehetu ajir din tu hoise apunar phagunor pratham budhbar. So ajir din tu hokole gome paisage amar missing krishi utsob Aliya Ligang palon kora hoy. And advance mane ki aru yate koisu apunarko happy Aliya Ligang. So aji apunarko dunia se dekha amar Teliadunga gaon kono kene Aliya Ligang palon kora hoy. Aur ekhini ta apunarko aur eta update dichu. Kutora uthor tarikhe amar dudiniya karjosuchi apunar krishi utsob palon kora hobo amar Teliadunga murong ghorot. আপনার আমার এই টেলিয়াডুঙা তিনিআলিটোর পৰা অলপ আগলে আলিমুৰৰ ফালে যোৱা ৰাস্তাটো জনকল আমাৰ দিখমগ এলেকা চিনি পাব তাত দুদিনীয়া কাৰ্যসূচী আপোনাৰ পালন কৰা হ'ব Aliya Ligang বাইৰতে ধুনীয়াছে ওলাই লওঁ আপোনালোকক ধুনীয়াছে দেখা আমাৰ বাহিৰত বহুত নাচনি আহিছে আপোনাৰ ঢুলীয়া চুলি আহি মেলি আমি ধুনীয়াছে ফুটি চুটি কৰিম আপোনালোকক ধুনীয়াছে দেখাম এখন সময় কেনেকৈ আমি পাৰ কৰিম চ' লেটছ গো এণ্ড গাইজ আমাৰ এতিয়া আপোনাৰ গুমৰাগ সমান হ'ব এফালে চক আমাৰ নিয়ম কানুন হৈ গ'ল এফালে তাতে আপোনাৰ গাঁৱৰ ডেকা গাভৰু আৰু আমাৰ এফালে বোৱাৰী ককা সকলো গোটালেহি আজি Aliya Ligangটো আপোনাৰ এনেকৈ পালন কৰা হ'ব আমাৰ গাঁৱত গাঁৱৰ মানুহ আহি গ'ল এইফালে আপোনাৰ নাচি আছে এইফালে আপোনাৰ নিয়ম কানুন আমাৰ অলৰেডি কমপ্লিট হৈ গৈছে তারপর আর এখানে গাঁর মানুষ আপনার আপনার ইয়াতে কই দিছো 17 আর 18 তারিখত আমার ডাঙরকে আঞ্চলিককে প্রোগ্রাম হবো যদি তো আপনাদের আপডেট দি দিন কথা হবো বাট এরে আলো দেখা দিছো এটা আপনার সোয়ালে বইনিতম গাবো আমার মিসি
এণ্ড গাইছ এতিয়া আপোনালোকক আলি আলিগাঙৰ আমাৰ পৰিৱেশ দেখুৱাৰ পাছত আমাৰ যিহেতু আজিৰ দিনটোতে আপোনাৰ 14th February সকলোৱে গমে পায় ভেলেণ্টাইন্স ডে পালন কৰা হয় বাট আজিৰ দিনটোতো ভেলেণ্টাইন্স আমাৰ একো নাই চ' আমি ধুনীয়াকৈ আপোনালোকক আমাৰ নিজৰ এক্টিভিটিকেইটা দেখাই আছোঁ আৰু যিহেতু স্পেচিয়েলি আলি আলিগাং আমাৰ কৃষি উৎসৱ আমি যিমান দিনৰ আনন্দিত আমি মিচিং হিচাপে আমাৰ এইটো পালন কৰা হৈছে আৰু তাৰ লগতে যিহেতু আজি ব্লেক ডে বুলি কোৱা হয় আৰু ব্লেক ডেটো আপোনাৰ সকলোৱে গমে পায় পুলুমা এটেক্সত আপোনাৰ 40 CRPF জোৱানে আপোনাৰ মৃত্যু হৈছিলে তো তেওঁলোকৰ আত্মা সদগতি কামনা কৰিছোঁ আৰু আজিৰ দিনটোতে আপোনাৰ বহুতকেইটা আপোনাৰ ফেষ্টিভেল বুলিয়ে কওঁ তো পৰিছে মানে আৰু যিহেতু ইয়াতে আপোনাৰ সৰস্বতী পূজা পালেহি চ' বহুতে এক্সামো দি আছে আৰু আমাৰ এয়া চক আমাৰ সৰস্বতী পূজা সৰুৰ ভাইটিকেইজনে নেগেৰা চেগেৰা পূজা আছিলে বাট তাৰ আগতে আপোনালোকক আমাৰ দেৱী দেখাইছোঁ চ' এয়া চক আপোনালোকে আমাৰ সৰস্বতী পূজা দেৱী ইয়াত ধুনীয়াছে বহুতে প্ৰেয়াৰ চেয়াৰ কৰিলে Be safe, right? Until then, Tata, and happy Ali Ali Gang. Bye bye. You know, Ali Ali Gang, I'm going to go ahead and move on.